Hello friends, মোৰ নাম বিকাশ আৰু তোমালোকে চাই Digitaltech YouTube চেনেল। তে ফ্ৰেণ্ডছ মই পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ YouTube চেনেললৈ। আজি এই ভিডিঅ'টোত তোমালোকে শিকিব পাবা এক্সেলৰ ফুল কোৰ্স ভিডিঅ' সিৰিজৰ পাৰ্ট 2 ভিডিঅ' আৰু ইয়াত তে ফ্ৰেণ্ডছ আজি এই ভিডিঅ'টো হৈছে এক্সেলৰ ফুল কোৰ্স ভিডিঅ' সিৰিজৰ পাৰ্ট 2 ভিডিঅ' আৰু ইয়াত মই তোমালোকক কেইটামান ফৰ্মুলা এক্সিকিউট কৰা শিকাম মানে এক্সেলত কেনেকৈ ফৰ্মুলা ইউজ কৰে আৰু কোনবিলাক ফৰ্মুলা কেইটামান ফৰ্মুলা বিষয়ে শিকাম আৰু এই ফৰ্মুলাবিলাক কেতিয়ানো ইউজ কৰিবা তোমালোকে তাৰ বিষয়ে কম। তে ফ্ৰেণ্ডছ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আমি এই ফৰ্মুলা কেইটাৰ বিষয়ে জানো। তে ফ্ৰেণ্ডছ মই প্ৰথমতে এক্সেলটো অপেন কৰি লওঁ। দে ফ্ৰেণ্ডছ আমি আহি গ'লোঁ এক্সেলত। এতিয়া ইয়াত মই ফৰ্মুলা ইউজ কৰিবলৈ কেইটামান ডাটা এণ্ট্ৰি কৰি লওঁ। যেনে মই ইয়াত ইউজ কৰোঁ কেইটামান ডাটা, যেনে মই ভাবি লৈছোঁ 85, 75, 74, 69, 80, 78 এণ্ড বাছ এইখিনি। তে ফ্ৰেণ্ডছ এইখিনি ডাটা মই লৈছোঁ, এইখিনিকে মই তোমালোকক ফৰ্মুলা ইউজ কৰি পেলাই যেনে প্লাছ কেনেকৈ কৰে, মাইনাছ কেনেকৈ কৰে, বা কোনো এটা ডাটাৰ এইখিনি ডাটাৰ পাৰ্চেণ্টেজ কেনেকৈ ওলায় বা এভাৰেজ কেনেকৈ ওলায়, হাইষ্ট মাৰ্ক কেনেকৈ ওলাব, লোৱেষ্ট মাৰ্ক কেনেকৈ ওলাব, ডেট টাইম আনা সেইবিলাকৰ বিষয়ে ক'ম। তে ফ্ৰেণ্ডছ ভিডিঅ'টোক ষ্টাৰ্ট কৰিছোঁ। তে ফ্ৰেণ্ডছ এতিয়া আমি চাওঁ কেনেকৈ ওলায়। তে ফ্ৰেণ্ডছ মই তোমালোকক প্ৰিভিয়াছ ভিডিঅ'তে কৈছিলোঁ যে এক্সেলত ফৰ্মুলা ইউজ কৰিবলৈ আমি চেলৰ এড্ৰেছটো জানিব লাগিব। তে মই তোমালোকক কৈছিলোঁ যে চেল এড্ৰেছ চাবলৈ তোমালোকে কলম আৰু ৰ' নাম্বাৰ একেলগে কৰি চাব পাৰা। তে 85ৰ চেল এড্ৰেছটো হৈছে D9, 75ৰ চেল এড্ৰেছটো হৈছে E9, এনেকৈ চবৰে চেল এড্ৰেছ আমি চাম। তাৰপিছত আৰু এটা কথা কৈছিলোঁ যে এক্সেলত আমি বেছি ডাটা যদি আমি ফৰ্মুলা ইউজ কৰি পেলাই প্লাছ কৰিব লাগে, মাইনাছ কৰিব লাগে, মানে কেলকুলেশ্যন কৰিব লাগে, তেতিয়া আমি তাৰ ফাৰ্ষ্ট চেলৰ এড্ৰেছ আৰু লাষ্ট চেলৰ এড্ৰেছ চাওঁ। তেতিয়া ফাৰ্ষ্ট চেল আৰু লাষ্ট চেলৰ এড্ৰেছ ইউজ কৰি পেলাই আমি ইয়াত কেলকুলেশ্যন কৰিম। আৰু ইয়াতে আৰু এটা কথা কৈ দিওঁ মই তোমালোকক যে এক্সেলত আমি কেলকুলেশ্যন কিয় কৰোঁ, আমি কেলকুলেটাৰ দিও কেলকুলেশ্যন কৰিব পাৰোঁ। তে ফ্ৰেণ্ডছ এক্সেলত কেলকুলেশ্যন কৰা এডভান্টেজ এইটোৱেই যে তোমালোকে ইয়াত যিমানেই ডাটা নাথাকক, লাগিলে 2টাই থাকক বা 10টাই থাকক বা 1,00,000টাই ডাটা থাকক, তাৰে ভিতৰত তোমালোকে জাষ্ট তাত ডাটাটোৰ ফাৰ্ষ্ট চেলৰ এড্ৰেছ আৰু লাষ্ট চেলৰ এড্ৰেছ ছিলেক্ট কৰিব লাগে। তাৰপিছত অট'মেটিকলি এক্সেলে গোটেইখিনি চেলত থকা ডাটাখিনি অট'মেটিকলি এক্সিকিউট কৰি লয় বা লৈ লয়। তে ফ্ৰেণ্ডছ এতিয়া মই তোমালোকক যোগ কেনেকৈ কৰে তাৰ বিষয়ে ক'ম। তে ফ্ৰেণ্ডছ মই প্ৰথম কৈ দিওঁ ছামেশ্যন, মই ওপৰত লিখি দিওঁ যে কি কৰি আছোঁ। তে ছামেশ্যন ইয়াত আমি ছামেশ্যন কৰিম। তে ফ্ৰেণ্ডছ তাৰপিছত মই ইয়াৰ চেলখিনিৰ যদি আমি কলম বা ৰ'ৰ যদি চাইজটো ইনক্ৰিজ ডিক্ৰিজ কৰিব লাগে, তেতিয়াহ'লে আমি কলম ছিলেক্ট কৰিব লাগে, দেন ইয়াৰ কৰ্নাৰত লাইনত গৈ পেলাই ক্লিক কৰি পেলাই টানি আনিব লাগে। এনেকৈ আমি ইয়াৰ চাইজ বা কলমৰ চাইজ ইনক্ৰিজ কৰিব পাৰোঁ। ৰ'ৰ ক্ষেত্ৰতো ছেইম, মই ৰ'ৰ যদি চাইজ ইনক্ৰিজ কৰিব বিচাৰোঁ তেতিয়াহ'লে মই ৰ'টোত ক্লিক কৰিব লাগিব, দেন এই লাইনত ক্লিক কৰি পেলাই এনেকৈ ড্ৰেগ কৰি লৈ যাব লাগিব, তে ৰ'ৰ চাইজটো ইনক্ৰিজ হ'ব। তে ফ্ৰেণ্ডছ এতিয়া আমি চাওঁ ছামেশ্যন মানে যোগ কেনেকৈ কৰে। তে মই ভাবিছোঁ এইখিনি বস্তু যোগ কৰি দেখাম। তে যোগ কৰিবলৈ তোমালোকে ইয়াত ইউজ কৰিব লাগিব ইকুৱেল চিম্বলটো, তাৰপিছত ফৰ্মুলাটো নাম লিখিব লাগিব। ফৰ্মুলাটো হৈছে যোগ কৰিবলৈ ছাম। এক্সেলত আমি কিবা এটা যোগ কৰিব হ'লে ছাম ইউজ কৰোঁ। এতিয়া তোমালোকে ইয়াত ফৰ্মুলাবিলাক যদি ভুলকৈ টাইপ কৰা, যেনে মই ছামৰ জেগাত SOM লিখি দিলোঁ, তেতিয়াহ'লে তোমালোকে দেখিছাই এক্সিকিউট হোৱা নাই বা অহা নাই, কাৰণ এইটো ফৰ্মুলা এটা ভুল। তেতিয়া আমি ইয়াত লিখিম SUM। তাৰপিছত আমি দিব লাগিব বেকেটৰ ভিতৰত আমি দিব লাগিব যে কোনকেইটা আমি যোগ কৰি আছোঁ। তেতিয়া মই ক'ম যে 85ৰ পৰা 78লৈকে যোগ কৰি আছোঁ। তে 85ৰ চেল এড্ৰেছটো দি দিম। তেতিয়া 85ৰ চেল এড্ৰেছটো হৈছে D9। তেতিয়া মই ক্লিক কৰিছোঁ D9। তে D9 ছিলেক্ট হৈ গ'ল অট'মেটিকলি। এতিয়া D9ৰ পৰা ইয়ালৈকে বুলি ক'বলৈ, I9লৈকে বুলি ক'বলৈ মই ইয়াত দিব লাগিব ইছটো চিম্বলটো, চিম্বল। তাৰপিছত মই এইটোৰ এড্ৰেছ দি দিব লাগিব। এতিয়া মই ক'লোঁ I9। তাৰপিছত বেকেট ক্ল'জ কৰি পেলাই এণ্টাৰ কৰি দিয়াৰ লগে লগে আমাৰ এনচাৰটো ওলাই গ'ল। এতিয়া আমি ইয়াতে এটা কথা ক'ব পাৰোঁ যে আমি
এই ডাটা যে প্লাছ কৰিলোঁ যদি আমাৰ ইয়াতে কোনোবা এটা ডাটা অট'মেটিকলি চেঞ্জ হৈ যায় তেতিয়াহ'লে ইয়াত চেঞ্জ হ'ব নাই অবভিয়াছলি ইয়াত ডাটা অট'মেটিকলি চেঞ্জ হ'ব কিয়নো ইয়াত ইউজ কৰা হৈছে ফৰ্মুলা আৰু এক্সেলত যিকোনো ফৰ্মুলা ইউজ কৰাৰ পিছত আমি ডাটা যদি চেঞ্জ কৰি দিওঁ বা ইনফৰমেশ্যনটো চেঞ্জ কৰি দিওঁ তো অট'মেটিকলি তাৰ এনচাৰটো এক্সিকিউট হৈ যায় মানে এনচাৰটো ওলাই যায় তো ফ্ৰেণ্ডছ আমি এক্সাম্পল হিচাপে চেঞ্জ কৰি চাওঁচোন যেনে ইয়াত 74 আছে সেইকাৰণে ইয়াত 461 আহি আছে তো মই যদি ইয়াত 74 জেগাত 85 কৰি দিওঁ তেতিয়া চাওঁচোন এণ্টাৰ কৰি দিলোঁ দেখিছা তোমালোকে এনচাৰটো চেঞ্জ হৈ গৈছে তো ফ্ৰেণ্ডছ আমি সামেশ্যনৰ বিষয়ে বুজিলোঁ যদি আমি পাৰ্চেণ্টেজ বা এভাৰেজ ওলাবলগীয়া হয় তেতিয়াহ'লে আমি কেনেকৈ ওলাম তো মই লিখি লওঁ এভাৰেজ বুলি লিখি লৈছোঁ ব্ৰেকেটত পাৰ্চেণ্টেজ চিম্বলো দি দিছোঁ যাতে তোমালোকে সহজতে বুজি পোৱা ইয়াক অলপ ডাঙৰ কৰোঁ তো ফ্ৰেণ্ডছ এভাৰেজ ওলাবলৈ তোমালোকে একো কৰিব নালাগে জাষ্ট ফৰ্মুলাটো লিখিব লাগিব এভাৰেজৰ তাৰ ফৰ্মুলাটো হৈছে ইকুৱেল AVERAGE এভাৰেজ তাৰপিছত ব্ৰেকেট দিব লাগিব চেম মেথড চাম কৰিবলৈ আমি ইয়াৰ এড্ৰেছ দিছিলোঁ তেনেকৈ ইয়াতো এড্ৰেছ দিম D9:I9 দেন ব্ৰেকেট ক্লোজ কৰিম এণ্টাৰ কৰিম হৈ গ'ল এনেকৈ আমি এভাৰেজ ওলাব পাৰোঁ বা পাৰ্চেণ্টেজ ওলাব পাৰোঁ থকা ডাটাখিনি তাৰপিছত যদি আমি মেক্সিমাম বা হাইষ্ট নম্বৰ ওলাব লাগে ছাপ'জ তোমালোকে ভাবিছা এইখিনিত ইমানখিনি ডাটা আছে তো ইয়াৰ ভিতৰত কোনটো ডাটা হাইষ্ট আছে তোমালোকে কেনেকৈ জানিবা ধৰা বহুতগাল ডাটা আছে তেতিয়া তোমালোকে ওলাব বা এনেকৈ বিচাৰি ফুৰিবলৈ কষ্ট হ'ব তেতিয়া মই তোমালোকক এই মেক্সিমাম ফৰ্মুলাৰ দ্বাৰা তুমি ওলাব শিকাম তো ইয়াক মই ডাঙৰ কৰি লৈছোঁ ইয়াত লিখি লৈছোঁ মেক্সিমাম বুলি যিহেতু মই ইয়াত ওলাইছোঁ মেক্সিমাম তো মেক্সিমাম কৰিবলৈ তোমালোকে ইয়াত লিখিব লাগিব ইকুৱেল মেক্স লিখা আছে তোমালোকে ব্ৰেকেট দি পেলাই চেম মেথডতে তোমালোকে ছিলেক্ট কৰিব লাগিব চেলকেইটাৰ এড্ৰেছ D9:I9 ব্ৰেকেট ক্লোজ দেন এণ্টাৰ কৰাৰ লগে লগে এনচাৰটো ওলাই গ'ল কিবা ভুল হ'ল মেক্স ব্ৰেকেট ষ্টাৰ্ট D9:I9 দেন ব্ৰেকেট ক্লোজ এণ্টাৰ ওলাই গ'ল দেখিলা 85 যদি 85 হাইষ্ট মাৰ্ক নহয় পেলাই 78 to 90 হৈ যায় তেতিয়া চাওঁচোন এনচাৰ ওলাই নে ওলাই মই আগতে চাম কৰোঁতে তোমালোকক দেখালোঁ যে আমি এক্সেলত যিকোনো ফৰ্মুলা ইউজ কৰাৰ পিছত ডাটা যদি চেঞ্জ হৈ যায় তেতিয়াহ'লে এনচাৰো চেম ওলায় তো ফ্ৰেণ্ডছ এইটোতো হ'ল তাৰপিছত আমি মিনিমাম মাৰ্কছন কৰি চাওঁ মিনিমাম যে কেনেকৈনো ওলায় মই ইয়াত লিখি দিছোঁ মিনিমাম বুলি এতিয়া চাওঁ মিনিমাম মাৰ্ক ওলাই পেলাই চেণ্টাৰত কৰি দিওঁ তাৰপিছত মিনিমাম মাৰ্ক ওলাবলৈ তোমালোকে লিখিব লাগিব ইকুৱেল MIN আৰু মেথডটো চেমেই হৈছে কোনখিনি ডাটা ছিলেক্ট কৰিব লাগিব এইখিনি তো মই ছিলেক্ট কৰিছোঁ D9:I9 তো ব্ৰেকেট ক্লোজ কৰি পেলাই এণ্টাৰ কৰি দিলোঁ এনচাৰ ওলাই গ'ল 69 তো ফ্ৰেণ্ডছ তাৰপিছত আৰু এটা ইয়াতে ফৰ্মুলা এটা কৈ দিওঁ তোমালোকে যদি ভাবিছা যে এইখিনি কাম আজি মই কৰিলোঁ তেতিয়া ইয়াৰ আজিৰ ডেটটো ইয়াত দি থ'ব বিচাৰোঁ তো আজিৰ ডেটটো দিবলৈ মই ইয়াত ফৰ্মুলা ইউজ কৰিব লাগিব টুডে ফৰ্মুলা তো ইকুৱেল TODAY টুডে ব্ৰেকেট ষ্টাৰ্ট ব্ৰেকেট ক্লোজ কৰিবা এইটো হৈছে টুডে ফৰ্মুলা মানে আজিৰ ডেট ছিষ্টেমেটিকলি থকা আজিৰ ডেটটো যদি আমি ইয়াত আনিব লাগে অট'মেটিকলি তেতিয়াহ'লে আমি ফৰ্মুলা ইউজ কৰিম টুডে তাৰপিছত এণ্টাৰ কৰাৰ লগে লগে এনচাৰটো ওলাই যাব কিয়নো ইয়াতে ফৰ্মুলা ইউজ কৰিলোঁ ফৰ্মুলা ইউজ কৰাৰ কাৰণটো হৈছে যদি তোমালোকে আজি কৰিছা কামখিনি তেতিয়া আজিৰ ডেটটো দিলা কালি কৰাৰ পিছত যে কালিৰ ডেটটো অট'মেটিকলি চেঞ্জ হ'ব তো চেঞ্জ কৰাৰ পিছত তোমালোকৰ ডাটাটো চেঞ্জ নহয় যদি আমি লিখি দিওঁ তেতিয়া সেইকাৰণে আমি ইয়াত ফৰ্মুলা ইউজ কৰি পেলাই ডেটটো আনো তেতিয়াহ'লে কি হ'ব চেঞ্জ হ'ব ইয়াত লিখি দিওঁ মই ডেট বুলি তাৰপিছত যদি মই টাইম আনিব বিচাৰোঁ ডেট অকল নহয় ডেটৰ লগত মই ছিষ্টেমেটিক টাইমো আনিব বিচাৰোঁ তেতিয়াহ'লে মই ইউজ কৰিব লাগিব টাইমৰ ফৰ্মুলা তো টাইমৰ ফৰ্মুলাটো হৈছে ইকুৱেল NOW নাও ব্ৰেকেট ষ্টাৰ্ট ব্ৰেকেট ক্লোজ এণ্টাৰ কৰাৰ লগে লগে এনচাৰটো ওলাব দেখিছা তোমালোকে তো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'ত মই তোমালোকক শিকালোঁ চাম এভাৰেজ মেক্সিমাম মিনিমাম ডেট এণ্ড টাইম তো ফ্ৰেণ্ডছ ইয়াত তোমালোকে কোনোবা এটা ফৰ্মুলা যদি টান পাইছা মোক কমেণ্টত জনাবা মই তোমালোকক পুনৰ কমেণ্টত ৰিপ্লাই দি পেলাই সেই ফৰ্মুলাটো সেই তোমালোকৰ ডাউটটো ক্লিয়াৰ কৰিব চেষ্টা কৰিম তো ফ্ৰেণ্ডছ আজি এই ভিডিঅ'টো তোমালোকৰ কেনেকুৱা লাগিল কমেণ্টত জনাবা যদি ভাল লাগিছে ভিডিঅ'টোক লাইক কৰি দিবা আৰু লগতে লগৰবোৰৰ সৈতেও শ্বেয়াৰ কৰি দিবা তো ফ্ৰেণ্ডছ আজিৰ এই এক্সেলৰ ভিডিঅ' কোৰ্চ চিৰিজৰ পাৰ্ট 2 ভিডিঅ' ইয়াতে সমাপ্ত কৰিছোঁ আমি পুনৰ লগ পাম পাৰ্ট 3 ভিডিঅ'ত তো ফ্ৰেণ্ডছ আজিলৈ এই ভিডিঅ'ত বাছ ইমানেই বাই